হেল্ল' বন্ধুসকল, আপোনালোকে যদি অনলাইনৰ পৰা আপোনাৰ ৰেচন কাৰ্ডটো চেক কৰিব বিচাৰে, ৰেচন কাৰ্ডটোৰ গৰাকীৰ নামটো চেক কৰিব বিচাৰে, আপোনাৰ বা আপোনাৰ পৰিয়ালৰ বা আপোনাৰ যদি গাঁৱৰ সৰ্বমুঠ কিমানখিনি ৰেচন কাৰ্ড আছে, কাৰ কাৰ নামত আছে, আপুনি অনলাইনত চেক কৰিব পাৰিব। তাৰ বাবে আপুনি প্ৰথমে এই ৱেবছাইটটো খুলি ল'ব যে এই ৱেবছাইটটো আপুনি ক'ত পাব, পিছত মই আপোনালোকক কৈ আছোঁ। প্ৰথমে চাওক, ইয়াৰ পৰা ছিলেক্ট ষ্টেটটো ছিলেক্ট কৰাৰ পাছত আপুনি ডিষ্ট্ৰিক্টটো ছিলেক্ট কৰিব লাগিব। আপুনি যোনখন ডিষ্ট্ৰিক্টত থাকে সেই ডিষ্ট্ৰিক্টখন ছিলেক্ট কৰিব, আৰু সেইখন ডিষ্ট্ৰিক্টৰ পিছত আপোনাৰ ভিলেজটো ছিলেক্ট কৰিব লাগিব। তো আপুনি প্ৰথমে ইয়াৰ পৰা আপোনাৰ ডিষ্ট্ৰিক্টটো ছিলেক্ট কৰি ল'ব। এতিয়া চাৰ্জিং হৈছে, চাৰ্জিং হোৱাৰ পাছত আপুনি চাওক ওপৰত, ইয়াত প্ৰথমে আপুনি তিনিটা ডটত ক্লিক কৰি আপুনি ডেস্কটপ ছাইটটো কৰি ল'ব। চ' মই ডেস্কটপ ছাইটটো কৰি লৈছোঁ আগতেই। তো ইয়াৰ পৰা ছিলেক্ট ছাব ডিভিজন, ইয়াত লিখা আছে ছিলেক্ট ছাব ডিভিজন, মানে আপোনাৰ মহকুমাটো ছিলেক্ট কৰিব লাগে। তো ইয়াৰ পৰা আপোনাৰ যিটো মহকুমা, সেই মহকুমাটো আপুনি ছিলেক্ট কৰি ল'ব, আপোনাৰ যিটো মহকুমা হয়। তো সেইটো ছিলেক্ট কৰাৰ পাছত ইয়াত আপুনি একদম ডাইৰেক্টলি আপোনাৰ নাম আহি যাব। তো আপুনি চাৰ্চ কৰি ইয়াৰ পৰা আপুনি বহুত নাম আহিব, তাৰপৰা আপুনি আপোনাৰ নিজৰ নামটো আপুনি ছিলেক্ট কৰিব পাৰিব। তাৰপাছত ছিলেক্ট চাৰ্কল, আপোনাৰ চক্ৰটো ক'ত, আপোনাৰ চাৰ্কলটো ক'ত, সেই চাৰ্কলটো ইয়াৰ পৰা ছিলেক্ট কৰিব লাগিব। আপোনাৰ যোনখন চাৰ্কল থাকে সেই চাৰ্কলটো আপুনি ছিলেক্ট কৰিব। তাৰপিছত একেবাৰে শেষত লিখা আছে, ইয়াত চাওক ছিলেক্ট ভিলেজ। তো আপুনি ইয়াৰ পৰা ভিলেজটো, আপুনি ইয়াৰ পৰা আপোনাৰ যিটো ভিলেজ, সেই ভিলেজটো আপুনি ছিলেক্ট কৰি দিব লাগিব। তো সম্পূৰ্ণকৈ বুজি লওক, নহ'লে আপুনি একোৱে বুজি নাপাব, নহ'লে আপুনি এনেকৈ মই যেনেকৈ আনি আছোঁ তেনেকৈ আপুনি আনিব নোৱাৰে, কাৰণ এইটো অকল ইয়াৰ ওপৰত নহয়, বহুতে তেনেধৰণে কথা কয় যে নোৱাৰোঁ, কি কাৰণে, ক'ৰ পৰা আনিলা, কেনেকৈ আনিলা, সকলো কথা আপোনালোকে গম পাব। কিন্তু আপোনালোকে এনেধৰণে আগতে আপুনি চাই লওক। তো আপুনি ভিলেজটো ছিলেক্ট কৰাৰ পাছত এনেকৈ ছাইডত আহিব, ছাইডত আহি ইয়াৰ চাওক ক্লিক আছে বি অ' ৰিপৰ্ট। তো বি অ' ৰিপৰ্টত আপুনি ক্লিক কৰি দিব। ভিউ ৰিপৰ্টত ক্লিক কৰাৰ পাছত অলপ চাৰ্জিং হ'ব, চাৰ্জিং হোৱাৰ পাছত ইয়াত চাওক একদম তলত সকলো আহি গ'ল, চাওক সকলো আহি গ'ল। তো ইয়াত এটা পাৰ্টহে আহিছে, ইয়াত পাৰ্ট কিমান আছে চাওক, ইয়াত পাৰ্ট মই জুম কৰি দেখুৱাই আছোঁ, ইয়াত চাওক পাৰ্ট আছে ত্ৰিছটা, প্ৰায় পঞ্চাছটা, ত্ৰিছটা আছে, ত্ৰিছটাৰ ভিতৰত এক নম্বৰ পাৰ্ট এইটো। ইয়াত চাওক নাম সম্পূৰ্ণ আহি গৈছে, প্ৰথমে ই পি এছ অ'নাৰ নেম যাৰ নামত আছে, আৰ চি নম্বৰ আছে, তাৰপিছত ইয়াত ৰেচন কাৰ্ডৰ নাম্বাৰটো আছে, তাৰপিছত কাৰ টাইপ, কি টাইপ, এ পি এল নে ভি পি এল নে কি সেইটো, তাৰপিছত নেমটো আছে, ইয়াত জেণ্ডাৰ আছে, তাৰপিছত বয়স কিমান সেইটো আছে, ফাদাৰ নেম, মাদাৰ নেম, স্পাউচ নেম, ৰিলেশ্যন কি, সকলো ইয়াত আছে। তো আপুনি এতিয়া কি কৰিব, ইয়াৰ পৰা জানিবলগীয়া কথাটো হৈছে আপোনাৰ, ইয়াত চাওক এতিয়া আপুনি এটাহে দেখিব পাইছে, ইয়াত আপোনাৰ সকলো নাহে। তো আপুনি এতিয়া কি কৰিব, ইয়াত চাওক লিখা আছে, ইয়াত লিখা আছে ছিলেক্ট ফৰ্মেট, ইয়াত ফৰ্মেট বুলি আছে। তো আপুনি ইয়াত কি কৰিব, পি ডি এফত ক্লিক কৰি দিব। পি ডি এফত ক্লিক কৰাৰ পাছত ইয়াত চাওক ইয়াত লিখা আছে এক্সপৰ্ট, আপুনি ইয়াত এক্সপৰ্টত ক্লিক কৰি দিব। এক্সপৰ্টত ক্লিক কৰাৰ লগে লগে ডাউনলোডিং হৈ যাব, ডাউনলোডিং ষ্টাৰ্টিং হৈছে আৰু ডাউনলোডিং হৈ আছে। তো আপুনি প্ৰথমে ইয়াত এক্সপৰ্টত ক্লিক কৰিব, ক্লিক কৰাৰ পাছত অকণমান সময় ল'ব, আপোনাৰ ইয়াত ষ্টৰেজটো কণ্টিনিউ কৰি দিব, কণ্টিনিউ কৰাৰ পাছত এলাউ কৰি দিব যদি এলাউ বিচাৰে। তো ইয়াত চাওক ক্লিক আছে ডাউনলোড ফাইল, এতিয়া আপুনি যদি ডাউনলোড কৰিব বিচাৰে ডাউনলোডত ক্লিক কৰি দিব। ডাউনলোডত ক্লিক কৰাৰ পাছত ডাউনলোডিং হৈ গ'ল, এতিয়া চাওক লাহে লাহে অপেনিং হৈ আছে। তো এতিয়া চাওক আগতে এখন দেখিছিলে, এখন পেজ আছিলে, এতিয়া চাবচোন কিমান, ইয়াত চাওক কিমান আহি গ'ল, পঞ্চাছটা, ইয়াত চাওক লিখা আছে পঞ্চাছটা, ওপৰত চাওক লিখা আছে ওপৰত এঘাৰ, এনেকৈ পঞ্চাছটা আছে ওপৰত চাওক, ইয়াত ইয়াত শ্ব' কৰিব, দেখিব আপুনি এইটো চাওক। তো পঞ্চাছটা এনেকুৱা আছে, আপোনাৰ নামটো আপুনি যদি বিচাৰি উলিয়াব বিচাৰে, আপুনি ৰেচন কাৰ্ডৰ নাম্বাৰটো আছে, ৰেচন কাৰ্ডৰ নাম্বাৰটো আপুনি ইয়াত চাওক লিখা আছে চাৰ্চ অপশ্যনটো দিছে, ইয়াৰ চাৰ্চত ক্লিক কৰিব, ক্লিক কৰি আপোনাৰ ৰেচন নাম্বাৰটো আপুনি ইয়াত লিখিব। আপোনাৰ যদি বাংলাত লিখা আছে তো আপুনি বাংলাত দিব, বা ইংৰাজীত আপুনি দিব, ইংৰাজীটো দিব পাৰে। তো আপুনি 27 এনেকৈ দিব, দিয়াৰ পাছত ইয়াত চাওক আপোনাৰ নামটো এনেকৈ আহি যাব। তো আহিলে ইয়াত আপুনি সম্পূৰ্ণ ইয়াত জানিব পাৰিব, আশা কৰোঁ ভাল পাইছে। আৰু যদি আৰু এটা কথা শুনক, আৰু এইটো এই লিংকটো ক'ত পাব, লিংকটো আপুনি এই ভিডিঅ'টোৰ ডিস্ক্ৰিপশ্যনত যাওক, আৰু ডিস্ক্ৰিপশ্যনত গৈ লিংকটো পাব, সেই লিংকত গৈ ক্লিক কৰিলে ডাইৰেক্ট এই অপশ্যনটো পাই যাব, চাৰ্চ ষ্টেট, চাৰ্চ ডিষ্ট্ৰিক্ট এনেকুৱা পাই যাব। তো আপুনি চাৰ্চ কৰি জানিব পাৰে। আৰু ভাল পালে লাইক, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব, আৰু নতুন আহিলে বেল আইকনটো প্ৰেছ কৰি দিব।